বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ আছামটোক ওচৰৰ বিশেষ অনুষ্ঠান কণ্ঠৰ মাজলৈ আমাৰ লগত দঢিয়াবাসী ৰাইজ আছে আৰু বয়োজ্যেষ্ঠ লোকসকল আছে তেখেতসকলৰ ওচৰত যাব বিচাৰিছোঁ চৰকাৰে আপোনালোকক প্ৰতিশ্ৰুতি দিয়ে কিন্তু পালন নকৰে নকৰে তেওঁ আমাৰ আমাৰ আগতে অসমৰ মাননীয় সৰ্বদেৱ সুৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই আমাক পলবন্দী কিনে আজি আঢ়ৈ বছৰ কাল পাৰ হৈ গৈছে আমাক সদায় যিখিনি প্ৰাপ্য পাবলৈতো বঞ্চিতই আকৌ পুনৰ মানে সমস্যাবিলাকক নতুন নতুনকৈ মিনিষ্টাৰ বদলি কৰি কৰি কিনি আমাৰ এই ৰাষ্ট্ৰীয় উদ্যানখনকো উন্নতি নকৰে আমাৰ দদীয় লাইকাকো উন্নতি নকৰে এইবাৰ যদি আশা ৰাখিছোঁ যদি উন্নতি ৰাখে তেতিয়াহ'লে সেইকণক নিজৰ ল'ৰা বুলি চিনি পাম নহ'লে আমি নিজৰ মজিয়াৰ ওচৰৰ ল'ৰা হৈ কিনে এজন চি এম হৈ কিনে আমাক মা মাটি বাৰী পুনৰ হস্তান্তৰ নিদিয়ে তেতিয়ালৈকে আমি কেতিয়াও বিশ্বাস নাৰাখিম আৰু বাৰে বাৰে তেওঁ যে কৈছিলে যে আমাক ৰাষ্ট্ৰীয় উদ্যানৰ পৰা আপোনালোকক হস্তান্তৰ দিম বুলি তৰাৱনি ৰিজাৰ্ভৰ পৰা বুজাই বঢ়াই কিনি আমাক ঘূৰাই আনিলে কিন্তু সেই কথাটো এতিলৈকে একো হ'ব পৰা নাই গতিকে আমি কত আমাৰ সংগঠ নে বা আমাৰ ইয়াৰ পৰা কিছুমান লেণ্ড কমিটি পঠিয়াই দিয়ে তাতো দিম দিম বুলি কয় কেতিয়াও নিদিয়া হৈছে গতিকে তাৰ তাৰ বিচাৰে আমি চিন্তা কৰিছোঁ আমি অভিভাৱক হৈ কিনে ল'ৰা ছোৱালী যদি ভৱিষ্যতলৈ জীয়াই নাৰাখিম আমি জীয়াই থকাতকৈ আমি নিজেই নিজৰ গাত তেল দালি কিনি জ্বলি মৰি যাম কিন্তু সেই কৰ্ম কেতিয়াও এৰি নিদিম আমি সেই সেই কথা কৈছোঁ সুদীৰ্ঘ দিনৰে আপোনালোকক প্ৰতিখন চৰকাৰে আপোনালোকক খালী প্ৰতিশ্ৰুতি দি আছে প্ৰতিশ্ৰুতি প্ৰতিখন চৰকাৰে প্ৰতিটো নিয়মতে মিছা প্ৰলভনটো দি আছে কেতিয়াও আমাক সুবিধা দিয়া নাই যিখিনি শিক্ষা যথিক সমস্যা যি যে সমস্যা আসলে সকলো বঞ্চিত করে পেলাই আজি ডিপার্টমেন্টর আন্ডার থাকা আজি উনিশশো ছয়ষ্টি সনের পর আজিল আমাকে পার্ক ঘোষণা করে আক পুনর্বার আমাক এই সমস্যা জরজরিত সমস্যার গেড়াই পতিয়াইছে গিয়ে আমি রাইজে এতিয়া চিন্তা চর্চা কৰিছোঁ যে আমার সরকারে মরম গতিকে গতি মৰম করার উপায় আমি ভাবি নাই গোট আমি সকলো ৰাইজে লগত উটি কিনে আমি বুধ বৰ্জন কৰিবলৈ এই পঞ্চায়তৰ পৰা আৰু অনিৰ্দিষ্ট লৈ আমাক যেতিয়া হস্তান্তৰ নিদিয়ে তেতিয়ালৈ আমি বৰ্জন কৰিম বুলি কিনি আমি ৰাইজে সকলোৱে ওলাই আহিল হয় মই পুনৰ আপোনাৰ ওচৰলৈ আহিম আৰু বহু কথা আপোনালোকৰ পাতিবলগীয়া আছে আপুনি সুদীৰ্ঘদিন দেখি আহিছে কোনখন চৰকাৰে কেনেধৰণে আপোনালোকক প্ৰতাৰণা কৰিছে কোনজন নেতাই আপোনালোকক প্ৰতাৰণা কৰিছে কিন্তু এইবাৰ আপুনি ভাবিলোঁ আপোনালোকে অন্ততঃ এইটো বিশ্বাস আছিল যে এইবাৰ মুখ্যমন্ত্ৰীজন আপোনালোকৰ নিজৰ গৃহ সমষ্টি গতিকে তেওঁলোক তেখেতে কিবা এটা কৰিব বুলি আপোনালোকে আশা কৰিছিল হয় সৰ্বানন্দ সোণোৱাল আমাৰ ঘৰৰ মজিয়াৰ ভা মোৰ ঘৰত একেই লগতে খোৱা বোৱা আৰু একে পিটিকা খাই লগতে ডাঙৰ হোৱা তাৰ ককাইবিলাককো আমি চিনি পাওঁ একেলগতে আছোঁ আমি বৃন্দাকতা হেৰিতে আছে তেওঁৰ ঘৰ তেওঁৰ ওচৰতে আমি তাৰ গৃহবাসত এ চি ৰুমৰ পৰা শৰাই বঁটা দি কিনি আমি যেনেকৈ সন্মান কৰি কিনি তাৰ লগত আলোচনা কৰিছিলে আপোনালোকে যাব জানো বুলি কৈছিলে অঁ ছাৰ দিলে এতিয়াই যাম বুলি কৈছিলে আপোনালোকে চিন্তা নকৰিব আমাৰ কেইজনমান মানুহ পঠিয়াই দিয়ক আমাৰ সদনলৈ তেওঁ সদনলৈ পঠিয়াই কিনে সদায় মিঠা মিঠা মিছা মিছা কথাবিলাকক কৈ পঠিয়াই আমাৰ দদিয়া স সমস্যা কেতিয়াও সমাধান নহয় হয় মই পুনৰ আপোনাৰ ওচৰলৈ আহিম এইখিনিতে মই যাব বিচাৰিছোঁ অন্যান্য লোকসকলৰ সৈতে ইয়াৰ স্থানীয় ৰাইজৰ ওচৰলৈ আপুনি কি ক'ব বিচাৰিব আচলতে মই ক'ব বিচাৰিছোঁ যে আমাৰ যিটো দদিয়া সমস্যাটো সঁচাকৈ বহুত বছৰ ধৰি বহুত বছৰৰ সমস্যা এই সমস্যাৰ সমাধান বিচাৰি আমি বহুতো সংগ্ৰাম কৰিছোঁ বহুতো এম এল এ মিনিষ্টাৰ বহুতো ৰাজনৈতিকৰ ওপৰত আমি বৰষা কৰিছোঁ কিন্তু সেই বৰষা বৰষা হৈ থাকিলে আজিলৈকে আজিলৈকে যিটো কাম আমি আমি ভাবিছিলোঁ যে দদিয়া বুলি ক'লেও অন্য জেগা অন্য মিনিষ্টাৰে সিহঁতে নাজানিবও পাৰে কিন্তু আমাৰ লগত আহিছিলে এজন আমাৰ নিজৰ চোতালৰে নিজৰ ভূমিপুত্ৰ দদিয়াৰ ভূমিপুত্ৰ হিচাপে আমাৰ মাননীয় শৰ্মানন্দ সোণোৱাল ছ ছাৰৰ লগত আমি আশা ৰাখিলে ৰাখিছিলোঁ আমি যে সি প্ৰথম ইয়াত আমাৰ ইয়ালৈ যেতিয়া সাংসদ হোৱাৰ হ'ব যেতিয়া লখিমপুৰ সমষ্টিৰ সাংসদ হ'বলৈহে আহিছিলে তেতিয়া প্ৰতিজ্ঞা কৰিছিলে আমাৰ দদিয়াৰ এই জেগাতে দদিয়াতে সি প্ৰতিজ্ঞা কৰিছিল যে যে যেতিয়া মই ভাৰতৰ এজন সাংসদৰ সদস্য হ'ম তেতিয়া মই ন লখিম সমষ্টিৰ নটা সমষ্টিৰ ভিতৰত যেতিয়া চাব সমষ্টিবোৰ কোৱাৰ লগে লগে মই প্ৰথম এই দদিয়াৰ সময় দদিয়াৰ সময় সমস্যাটো সমাধান কৰি ল'ম কাৰণ এই সমস্যাটো স্থায়ী সমস্যা চাবৰ বহুত সমস্যা আছে ৰাস্তা ঘাট আজি বনাব কালি বনাব সেইটো সমস্যা প্ৰতিজ্ঞা কৰিছোঁ প্ৰথম চাবৰ সমস্যা দদিয়া সমস্যাপে মোক আপোনালোকে জিকাওক সঁচাকৈ আমি ভাবি কিন্তু গোটেই দদিয়াৰ ৰাইজে ইয়াক ভোট দি সঁচাকৈ এটা সাংসদ হোৱাৰ পিছতো সি তেতিয়া ক'লে হ'ব ছাৰ আমি গৈছিলোঁ তেতিয়া সি তেতিয়া কৈছে ছাৰ হেৰে ৰাইজ এতিয়া মই সাংসদ হৈছোঁ হ'ব আৰু মোক অলপমান হেৰি সহায় কৰক মই গোটেই মানে অসমৰ ষ্টেটকণ মোক অধিকাৰ ল'বলৈ দিয়ে তেতিয়া আপোনাৰ সমস্যাটো সমাধান কৰিম আমি তাতো সমস্যাৰ সমাধানস্বৰূপে আমি ৰাইজক আশা কৰি গোটেই মানুহে আমি মিলিজুলি তাক মানে অসমৰ এজন মুখ্যমন্ত্ৰী হিচাপে পৰিগণিত হ'ল তাৰপিছতো আমি গৈছোঁ তাৰ ওচৰলৈ ছাৰ আমাক দিব লাগে তেতিয়া কৈছেহি হয় আমাক আপোনালোকক দিম কিন্তু আজিলৈকে এই দুই বছৰ আৰু আঢ়ৈ বছৰ কাৰ চাৰে চাৰি বছৰ কাৰ এতিয়ালৈকে আমাক পৰ্যন্ত একো দিয়া নাই সিমাত্ৰ আমি যেতিয়া সাংসদে সদনলৈ গুৱাহাটীলৈ যাওঁ কয় তেতিয়া সিহঁতে এনেকুৱা এটা মানে আমাক আন্তৰিকতা দেখায় যে আমি দদিয়াৰ মানুহৰ লগতে ৰঙা চাউলৰ ভাত খাই ৰঙা লাওৰ ভাত খাই চব্জি খাই বা মাটিমাহৰ চব্জি খাই ডাঙৰ দীঘল কৰিছোঁ গতিকে মই দদিয়াৰ বাবে নাভাবিলে আপোনালোকৰ হাঁহটো বাদেই দিয়ে ঈশ্বৰো মোক মাম নকৰে এনেকুৱা এটা বহুত প্ৰব্লেম দিয়ে কিন্তু আজিলৈকে সেই কামটো কেতিয়াও সম্ভৱ হোৱা নাই কিন্তু এতিয়া চাৰে চাৰি বছৰ কাৰ কামটো সম্ভৱ হয় এই পঞ্চায়ত বৰ্জনৰ পিছত আকৌ এদিনা সেইখিনি আমি কৈছিলোঁ যে আহক ছাৰ আপোনালোকে মাত্ৰ আমাৰ দদিয়ালৈ এবাৰ ঘূৰি চাওক যেতিয়া সাংসদ হোৱাৰ পিছত এবাৰ আপুনি বা মন্ত্ৰী হোৱাৰ পিছত এবাৰো আপোনালোকে সময় নাই গতিকে আপুনি গৈ আহক যে সঁচাকৈ আমি দদিয়াৰ মানুহে ইমান কষ্টত ভুগি আছোঁ গতিকে এই বগাটো আপোনালোকে এজন এম এল এ বা এজন মন্ত্ৰীও এই দদিয়ালৈকে সৰ্বানন্দ চৰা ছাৰৰ লগতো বাদেই দিয়ক এজন এম এল এটা মন্ত্ৰীও আজিলৈকে অহা নাই গতিকে ৰাইজে কিমান আশাৰে এই কণ কণ ল'ৰা ছোৱালী এতিয়াও আমাৰ বহুত অসুবিধা আছে স্কুল আমাৰ এই এপ্ৰিল মাহৰ পৰা স্কুল ঘৰ হেৰি দুমুহাই ভাঙি লৈ গৈছে এতিয়ালৈকে স্কুল স্কুলৰ বিষয়ে আমি বহুত চেষ্টা কৰিছোঁ কিন্তু স্কুলোতো আজিকালি আজিলৈকে স্কুলো বন্ধ হৈ আছে এদিন পঢ়াব তাৰপিছত গুচি যাব এটা তিৰপাল বহাই কিনে স্কুল পৰা আহিছে এতিয়ালৈকে এই ল'ৰা ছোৱালীবোৰ এনেকুৱা এটা মন্ত্ৰীৰ পঞ্চায়তৰ ওচৰতে যে আমাক স্বাস্থ্যৰ একো সুবিধা নাই হেৰি অংগনবাড়ী কেন্দ্ৰ বা যিকোনো যিকোনো ইয়াত হেৰি উন্নয়নমূলক একো মানে আমাক সুবিধা নিদিয়ে তথাপিও আমি সংস্থাপনৰ বিষয়ে ইয়াক ভাত চাই আছিলোঁ কিন্তু আজি অবাস হৈছোঁ ৰাজনীতিকৰ পক্ষে চৰকাৰৰ প্ৰতি আমাৰ বিশ্বাসটো হেৰুৱাই গৈছে কাৰণ নিজৰ মানুহে যে আমাক বিশ্বাসেই ৰাখে কিন্তু আমাৰ প্ৰতি সিহঁতে যেতিয়া গাড়ী দখল কৰে তেতিয়া আমাৰ প্ৰতি একো সঁহাৰি নাই গতিকে মই অঁ পাহৰিছে গতিকে মই অসম চৰকাৰ আৰু ভাৰত চৰকাৰ নৰেন্দ্ৰ মোদী চৰকাৰ বা সৰ্বাচ চন্দ্ৰ চৰকাৰৰ ছাৰৰ লগত মই বাৰম্বাৰ এতিয়াও কিন্তু ক'লে মোক লাজ লাগে কাৰণ নিজৰ মানুহক নিজে ক'বলগীয়া বেয়া ক'বলগীয়া হৈছে গতিকে এতিয়া আমাৰ দদিয়া সমস্যাটো এনেকুৱা সমস্যা হৈ পৰিছে বাহিৰত গৈ কিনে আমি মানে সংগ্ৰাম কৰিবলৈ বা ক'তবাই গছ কাটি আমি জীয়াই থাকিবলৈ আমাৰ সাহস এতিয়া শেষ হৈ গ'ল গতিকে আমি নিজৰ প্ৰাপ্য যিটো আমি নিজে কৰিব পাৰোঁ সেইটোৱে আমি কৰিবলৈ বাধ্যতা হৈছোঁ যে বুধ বৰ্জন কৰিছোঁ বুধ বৰ্জনৰ পিছতো যে চৰকাৰে আমাৰ প্ৰতি অলপো সঁহাৰি নাই আৰু নিজৰ জাতি মাটি ৰক্ষা কৰা এই সৰ্বানন্দ সোণোৱাল চৰকাৰ নিজৰ ভূমিপুত্ৰ দদিয়াৰ মানুহে মানুহক যদি দদিয়াৰ মানুহে দদিয়া মানুহক বচাব নিদিয়ে তেতিয়াহ'লে অসমৰ মানুহৰ প্ৰতি অসমৰ খিলঞ্জীয়াই কেতিয়াও বিশ্বাস নৰব গতিকে এই বৰ্জনৰ পিছতো চৰকাৰে যেতিয়া আমাক সেই মানে আমাৰ সংস্থাপনৰ বিষয়টো অতি সোনকালে নকৰে তেন্তে এই ল'ৰা ছোৱালীবোৰ আমি পোহপাল দিব নোৱাৰিব কাৰণ এনেকুৱা এটা পৰিস্থিতি হৈছে যে চাইনাই যে আমাক ব বহুত ধমকি দি আছে পানী কোন সময়ত এৰি দিয়ে কোন আমাক মৰি যাব গতিকে মই ল'ৰা ছোৱালীক মৰাটো নেদেখকৈ নিজেই বৰ্জনৰ পিছত সোনকালে আমাক এই সংস্থাপন নিদিয়ে তেতিয়াহ'লে নিজে আমি গোটেই অভিভাৱকে আমি আত্মহত্যাৰ পথ বাছি ল'ম আত্মহত্যা পথ বাচিম যেতিয়া আত্মহত্যা কৰিম কিন্তু আমাৰ নৰেন্দ্ৰ মোদী চৰকাৰ চৰকাৰ বা ভাৰত চৰকাৰ বা অসম চৰকাৰৰ সেই দায়ী অসম চৰকাৰৰ হ'ব লাগিব হয় মই অন্যান্য ব্যক্তিসকলৰ ওচৰত যাব বিচাৰিছোঁ তেখেতসকলৰ পৰা জানিব বিচাৰিম যে কেনেধৰণৰ সমস্যা আচলতে কেনেধৰণৰ সমস্যাৰ সৈতে সহবাস কৰিবলগীয়া হৈছে তেখেতসকলে আৰু চৰকাৰেতো সেইবোৰ সেই তেওঁলোকৰ সমস্যাসমূহ বুজি আজিৰ তাৰিখলৈ পোৱা নাই আপোনালোকে ইয়াত কেনেধৰণৰ সমস্যাৰ সন্মুখীন হ'ব বহুকেইজনে কৈছে চিকিৎসাৰ অভাৱ শিক্ষাৰ প্ৰকৃত শিক্ষা নাপায় ছাত্ৰ ছাত্ৰীসকলে হয় আপোনালোকে আপোনালোকে আহি থাকোঁতে দেখিলেই এই গাঁতত দেখি আহিছে কণ কণ ল'ৰা ছোৱালী আজি চাবৰ পৰা পৰীক্ষা দি মেলি ঘৰলৈ উভতি আহিছে এতিয়ালৈকে নাওখন আহি পোৱা নাই ইমান কণ কণ ল'ৰা ছোৱালীক আমি ইমান দূৰণিত ইয়াত যদি এখন ভাল স্কুল থাকে এখন ভাল স্কুল যদি ইয়াত থকা হ'লে আমি নিশ্চয় সেই ল'ৰা ছোৱালীখিনিক ইয়াৰ পৰা দূৰলৈ পঠিয়াই পঠিয়াবলগীয়া নহৈছিলে কিন্তু আজি আজি আমি বাধ্য ইয়াৰ পৰাই ল'ৰা ছোৱালীক প্ৰাথমিক শিক্ষাটো দিবলৈও আমি চাবোৱাৰ নিচিনা অঞ্চললৈ উলিয়াই নি দিব দিবলগীয়া হৈছে তাৰপিছত জীৱন জীৱিকাৰ ওপৰত আপোনালোকে দেখিছে ইয়াত অজস্ৰ মাটি পৰি আছে ইয়াত বালোচনীয়া মাটি ইয়াত কিবা উৎপাদন হ'ব পাৰে নেকি ইয়াত একো উৎপাদন হ'ব নোৱাৰে আপোনালোকে দেখিলে আহি থাকোঁতে আপোনালোকে দেখিছে মাছ মাছৰ পৰা কুকুৰাৰ পৰা আদি কৰি আমদানিকৃত কুকুৰা মাছ ইয়াত খাবলগীয়া হৈছে ৰাইজে ইয়াত তেনেকুৱা কোনো এটা পৰিৱেশ এতিয়ালৈকে মানুহ জীয়াই থাকিবলগীয়া পৰিৱেশ ইয়াত নাই বুলি আমি অনুভৱ কৰিছোঁ আমি মৰমে মৰমে উপলব্ধি কৰিছোঁ লাইকাটো দিয়া বাকী হিচাপে ইয়াত আমাক প্ৰতিটো চৰকাৰে আমাক বাৰম্বাৰে বাৰম্বাৰে প্ৰতাৰণা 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 প্ৰতাৰণাৰ বাহিৰে আমাক একো দিয়া নাই প্ৰতিশ্ৰুতি মিছা প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি হৈয়ে ৰৈ আছে ইহঁতৰ কেতিয়াও সেই আমাৰ ৰাইজৰ আশা আশাবাগেই আছেই আমাৰ ৰাইজে প্ৰতিটো বছৰত যেনেকৈ বানপানী আহি আমাক বিধ্বস্ত কৰি থৈ যায় বানপানীৰ সময়ত আমাক বিভিন্ন স্কুল কলেজৰ ৰিলিফ কেম্পলৈ পঠিয়াই দিয়া হয় পঠিয়াই দিয়াৰ পাছত আমাক তাৰ পৰা বিভিন্ন প্ৰলোভন দি সেই মানুহখিনিক ইয়ালৈ পঠিয়াই দিয়া হয় তাৰ পৰা ঘূৰি আহি আমাৰ ইয়াৰ ঘৰ নাথাকে ৰাইজে কপৌ চৰাই গোটোৱা দি গোটাই মেলি ঘৰ চৰ সাজি লয় প্ৰতিটো বছৰে প্ৰতিটো এনেকুৱা এটা বছৰ যোৱা নাই য'ত ৰাইজে ঘৰ এৰি যোৱাৰ পাছত ইয়াত পুনৰ আহি নিজৰ গৃহত গৃহটো দেখিছে নিজৰ ঘৰটো দেখিছে তেনেকুৱা এটা অৱস্থা নাই ৰাইজৰ ইয়াত হাজাৰ হাজাৰ গৰু ম'হ আছিলে এই গৰু ম'হবোৰ বছৰে বছৰে পানীত উটাই নিনি নিনি এতিয়া নিশেষ হৈ গ'ল ৰাইজৰ এতিয়া উপায়বিহীন অৱস্থা খেতি কৰিবলৈ মাটি নাই থাকিবলৈ মাটি নাই আমি কিদৰে জীয়াই থাকিম আমি এইকাৰণে লাইকাদদিয়াৰ বাসী ৰাইজে জীয়াই থাকিবলৈ এটাই আমি পথ বাছি লৈছোঁ এতিয়া সংগ্ৰাম সংগ্ৰামৰ অবিহনে আমাৰ একো বিকল্প ৰাস্তা নাই আমি সংগ্ৰাম এই সংগ্ৰামৰ প্ৰথম পদক্ষেপ হিচাপে আমি এই দদিয়াৰ এইবাৰৰ পঞ্চায়ত ইলেকশ্যনৰ বটটো বৰ্জন কৰিলোঁ ইয়াৰ পাছতো আমাৰ বিভিন্ন কাৰ্যসূচী আছে এই কাৰ্যসূচীবোৰ আপোনালোকৰ দ্বাৰাই আমি সময়ত আপোনালোকক জনামগৈ তাৰোপৰি আপোনালোকে দেখি আহিছে ইয়াত ইমান এই এই মৰুভূমি অঞ্চলত মানুহ বাস কৰিবৰ উপযোগী হৈ থকা নাই আমি নাৱৰ পৰা দুঘণ্টা তিনি ঘণ্টা যাত্ৰা কৰিলেহে আমি ইয়াৰ পৰা কিবা চিকিৎসা ল'বলৈ যাব হ'লেও দুই তিনি ঘণ্টা বাট যাবলগীয়া হয় কোনোবা অন্তঃত্তা মহিলা এগৰাকীক লৈ যাওঁতে কেতিয়াবা নাৱতে প্ৰস হ'বলগীয়া হয় কিছু কেতিয়াবা নাৱতে মৃত্যু মৃত্যুৰ নিচিনা এটা দুৰ্ঘটনা পতিত হৈ যায় গতিকে আমি অসম চৰকাৰক আজিৰ এই অনুষ্ঠান অনুষ্ঠানৰ যোগেদি আমি এটা অনুৰোধ জনাইছোঁ এই বাৰিষা কৰালি আপোনালোকে খেলটো বন্ধ কৰক যিমান সোনকালে পাৰে আমাৰ এই দুখীয়া ৰাইজক এই দদিয়াবাসী ভুক্তভোগী ৰাইজক সমস্যা আপোনালোকে আন্তৰিকতালৈ সমাধান কৰা কৰিব বুলি আমি আশা ৰাখিছোঁ নিশ্চয় আমি এইখিনিয়ে লৈ লৈছোঁ খণ্টেক্ট বাণিজ্য বিৰতি বিৰতিৰ পিছত পুনৰ উভতি আহিম আছাম টক্সৰ এই বিশেষ অনুষ্ঠান কণ্ঠৰ মাজলৈ